জিন্তু নাথৰ কথাৰে প্ৰেম। এদিন অচিনাকি আছিলোঁ, চিনাকি হলো। সুখ দুখ ভগাই ল'ব শিকিলোঁ। নজনাকৈয়ে তেওঁৰ হৃদয়ৰ ঠিকনাটো দি দিলে মোৰ হৃদয়ক, আৰু মোক ভাল পোৱা উন্মাদনাৰে চঞ্চল কৰি পেলাইছিল। মই ধৰিব পৰা নাছিলো মোৰ হৈছে কি। প্ৰতিটো উশাহ, প্ৰতিটো সপোন যে তেওঁৰেই নাম। নিজে নজনাকৈ পিন্ধি লৈছিলো তেওঁৰ নামত এটি মিঠা হাঁহি। প্ৰতিটো পল অনুপল ভাল লগা আছিল। প্ৰতিটো দিনে আমাৰ বাবে ফাগুন আছিল। কিন্তু প্ৰেম জানো ইমান সুখৰ হয়? নজনাকৈ আহিছিল এজাক ধুমুহা। যদিও ফাগুন নাছিল, সোমাইছিল নতুনত্বৰ বালি। কৈছিল যে তোমাৰ লগত আৰু থাকিব নোৱাৰি। জানিব পৰা নাছিলো আচলতে হৈছে কি। জোনাক ৰাতিটো অমানিশা যেন লাগিছিল। হয়তো এতিয়া বহুদিনেই হ'ল সময়বোৰ সলনি হ'ল। ব্যস্ততাৰ মাজত ময়ো এৰি দিছো নিজক। কিন্তু ব্যস্ততাই জানো অতীতক ঢাকি ৰাখিব পাৰে? আজিও মনত পৰে বৰষুণ টোপালবোৰত চঞ্চল হৈ নাচি উঠা তোমাৰ সেই হাঁহিটি। মনত পৰে মাজৰাতি তোমাৰ অভিমানী প্ৰশ্নবোৰ। মই তোমাক বেছি ভাল পাওঁ নে জোনাকক? যদিও তুমি আজি অতীত, মোৰ বাবে সদায় এক মধুৰ পৃষ্ঠা তুমি। তুমি মোৰ নহলেও আজি হয়তো মই সুখী তোমাৰ স্মৃতিবোৰক লৈ।